এই যে জোন বেলি আকাশ সাগৰ সেউজীয়াৰে মুখৰিত পৃথিৱীখন য'ত আমিবোৰ মুকলিকৈ বাস কৰোঁ সমভাগী হওঁ দুখ কষ্টৰ এজনে আনজনৰ গৌৰৱেৰে কওঁ সহযাত্ৰী আমি এই চিনাকি পথৰ তথাপি যেন অচিনাকি আমি ইজনে আনজনৰ কাৰণ আমি যে দুখন পৃথিৱীৰ বাসিন্দা এই ধুনীয়া পৃথিৱীখনৰ ভিতৰতে একোখন নিজস্ব পৃথিৱীৰ গৰাকী পৰ্দাৰ আঁৰত কত যে গোপন কাহিনী নিজৰ পৃথিৱীত আনৰ হস্তক্ষেপ মানি নলওঁ কেতিয়াও এয়া যে একান্ত ব্যক্তিগত য'ত পৃথিৱীৰ ৰংবোৰ সকলোৰে হয়তো সেউজীয়া নহয় আকাশৰ ৰংবোৰ চাগে নীলা নহয় কিছুমানৰ ৰ'দ বৰষুণ নপৰা সেমেকা নিৰাশাই আৱৰা অৱশ্যে প্ৰত্যেকৰে নিজৰ নিজৰ পৃথিৱীত সূৰ্যৰ দৰে এটা মুখ্য কাৰক থাকে যাক কেন্দ্ৰ কৰি তেওঁলোকৰ জীৱনৰ দিন ৰাতি নিৰ্ধাৰিত হয় জীৱন জীয়াই থকাৰ উদ্দেশ্য কিন্তু সকলোৰে একেটাই সুখ কিন্তু আশাবোৰৰ পৰিসৰ আৰু সপোনৰ আকৃতি ভিন্ন যাৰ বাবে অবিৰাম পৰিশ্ৰম সংগ্ৰাম যুদ্ধ প্ৰতিজনৰ অহৰ্নিশে পাখি লগাই উৰাৰ প্ৰচেষ্টাই ভাগৰাই পলমকৈ হ'লেও বুজো তুলনাই সুখ কাঢ়ে প্ৰত্যেকৰে আশা আকাংক্ষাৰ পৰিধি সুখ দুখৰ প্ৰাচীৰ অন্যতকৈ যে বহুত পৃথক কিবা চিনাকি লগা কিন্তু অচিনাকি অমিল